নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ একেলগে যুগুতোৱা হৈছে। এই মুহূৰ্তত ৰাজ্যৰ গুৰুত্বপূৰ্ণ খবৰ, ইতিমধ্যে বানে চলাইছে সংহাৰী ৰূপ। ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া বান পৰিস্থিতি এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। বানপানীৰ বাবে এতিয়া 21টাকৈ এলাৰ্ট জাৰি কৰা হৈছে। ৰাজ্যত বানৰ বিভীষিকাময় পৰিৱেশৰ সূচনা হৈছে, কিয়নো বয়াকৈ কেইবাটাও প্ৰান্তত পানীয়ে এতিয়া সংহাৰী ৰূপ ধাৰণ কৰিছে। বিপদ সীমাৰ ওপৰেৰে বৈছে এতিয়া বৰাক নদীৰ পানী। শিলচৰ চহৰৰ বাবে নামি আহিছে এক ভাবুকি। কুশিয়াৰা চিংলা নৈও বিভীষিকাময় ৰূপ ধাৰণ কৰিছে। বানত মৃত্যু হৈছে দুগৰাকীকৈ লোকৰ। ডবকা হুজাৰ বিস্তীৰ্ণ অঞ্চল এতিয়া প্লাৱিত হৈ পৰিছে। লংকাৰ লস্ক পথাৰৰ বিভিন্ন অঞ্চল এতিয়া প্লাৱিত হৈ পৰিছে। বানৰ তাণ্ডৱ এতিয়া চলাইছে আৰু কপিলী নৈৰ জলপৃষ্ঠ হুৰাহুৰে বৃদ্ধি পোৱাৰ পিছতে এতিয়া কপিলীপৰীয়া ৰাইজ এতিয়া আতংকিত হৈ পৰিছে। খাবলৈ এটুপি বিশুদ্ধ খোৱা পানী পাবলৈ এডোখৰ ওখ স্থানৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে কপিলীপৰীয়া ৰাইজে। পশ্চিম কাৰ্বি আংলঙৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত হৈ পৰিছে। এগৰাকী যুৱতীক অন কেমেৰাত উঠোৱাই নিয়া পৰিলক্ষিত হৈছে। 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এটা প্ৰান্ত উঠোৱাই নিছে বানে। অন কেমেৰাত এজন ব্যক্তিক উঠোৱাই নিছে ভয়ংকৰ বানে। কপিলী আৰু হাৰিয়া নদীৰো বৃদ্ধি পাইছে জলস্তৰ। কামপুৰত মাথাউৰি ছিঙি হুৰাহুৰে সোমাইছে পানী। ভূটানতো হৈছে মুখলধাৰ বৃষ্টিপাত। ভূটানে পানী এৰিলে নামনি অসমত আহিব ভাবুকি। মণিপুৰতো প্ৰলয়নকাৰী বান পৰিস্থিতিৰ সূচনা হৈছে। মুঠতে ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। বহু লোকৰ ইতিমধ্যে মৃত্যু হোৱা পৰিলক্ষিত হৈছে। পৰৱৰ্তী খবৰ, প্ৰচণ্ড বান আৰু বৰষুণৰ মাজতে আন এক ডাঙৰ ঘটনা। এবাৰ নিয়ন্ত্ৰণ হেৰুৱাই দখাৱত বাগৰি পৰিছে এখন বাছ। 15গৰাকীকৈ লোকৰ মৃত্যু হোৱাৰ বিপৰীতে আন 30গৰাকীকৈ লোক গুৰুতৰভাৱে আহত হৈছে। জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। জম্মু কাশ্মীৰত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰিছে এখন যাত্ৰীবাহী বাছ আৰু ঘটনাত কমে 15গৰাকীকৈ লোকৰ মৃত্যু হোৱাৰ বিপৰীতেই 30জনকৈ লোক গুৰুতৰভাৱে আহত হৈছে। 50জন যাত্ৰী কঢ়িয়াই লৈ আহিছিল বাছখনে। স্থানীয় চিকিৎসালয়ত আহতসকলক ভৰ্তি কৰোৱা হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু গুৰুত্বপূৰ্ণ খবৰ হৈছে, এবাৰ নতুন অভিলেখ গঢ়িছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অতিক্ৰম কৰিছে 200 শতক। ইয়াৰ পিছে ক্ৰিকেটৰ অভিলেখ নহয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গঢ়িছে ৰাজনৈতিক ক্ষেত্ৰত এক অন্য এক অভিলেখ। 16 মাৰ্চ 2024 ঘোষণা কৰা হৈছিল দেশৰ সাধাৰণ নিৰ্বাচনৰ দিন। আৰম্ভ হৈছিল নিৰ্বাচনী বৈতৰণী। 30 মে 2024ত অন্ত পৰিল 7টা পৰ্যায়ৰ অনুষ্ঠিত হোৱা অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। এই 75 দিনত প্ৰচণ্ড গৰমকো নেওচি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ ভিন্ন প্ৰান্তত অংশ ল'লে 206খন নিৰ্বাচনী সভাত। কেৱল নিৰ্বাচনী সভাত অংশ লোৱাই নহয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই সময়ছোৱাত 80টা সাক্ষাৎকাৰ দিছে বিভিন্ন সংবাদ প্ৰতিষ্ঠানত। 2019চনতো নৰেন্দ্ৰ মোদীয়ে এইদৰে লোকসভা নিৰ্বাচনৰ প্ৰচাৰত সক্ৰিয় হৈ পৰিছিল। অৱশ্য এইবাৰ তেওঁ 143খন নিৰ্বাচনী সভাতে অংশগ্ৰহণ কৰিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2024ৰ লোকসভা নিৰ্বাচনী প্ৰচাৰত 4খন ৰাজ্যক বিশেষ গুৰুত্ব দিয়া দেখা গৈছে। এই 75 দিনত উত্তৰ প্ৰদেশত 31খন, বিহাৰত 20খন, মহাৰাষ্ট্ৰত 19খন আৰু পশ্চিমবংগত 18খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে। অন্ধ্ৰপ্ৰদেশৰ পৰা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু 30 মেত সেই নিৰ্বাচনী প্ৰচাৰৰ অন্ত পেলাই পঞ্জাৱৰ খুচিয়াপুৰত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী প্ৰচাৰ সভাত লগতে 180টা ৰেলী আৰু ৰোড শ্বত অংশগ্ৰহণ কৰিছে। নিৰ্বাচন ঘোষণা কৰাৰ পূৰ্বেই তেওঁ 15খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে। নৰেন্দ্ৰ মোদীৰ সমৰ্থকসকলৰ মতে ইয়াৰ পূৰ্বে দেশৰ কোনো শীৰ্ষ ৰাজনৈতিক নেতাই এই হাৰত নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰা নাই।
প্রচার অন্ত পৰাৰ পিছত এতিয়া সকলোৱে অপেক্ষা চাৰি জুনলৈ কিয়নো সেইদিনা গম পোৱা যাব আনুষ্ঠানিকভাৱে মোদীৰ মেজিক এইবাৰ কাম দিলে নে দিয়া নাই আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে নৰেন্দ্ৰ মোদীৰ দৰেই ইমান নিম্নমানৰ প্ৰধানমন্ত্ৰী মই কাহানিও দেখা নাই পদ মৰ্যাদাক তললৈ নমাই দিছে বুলি মন্তব্য কৰিছে এইবাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙে জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এইবাৰ লোকসভাৰ নিৰ্বাচনী প্ৰচাৰৰ সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দীৰ্ঘদিন ধৰি কেৱল হিন্দু মুছলিমৰ কথা কৈ আহিছে শেহতীয়াকৈ পশ্চিমবংগত গৈও তেওঁ বাৰে বাৰে কৈছিল যে এই ৰাজ্যত হিন্দুসকল দ্বিতীয় শ্ৰেণীৰ নাগৰিক হৈ পৰিছে মনমোহন সিং নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰৰ চকুৰ মণি আছিল মুছলমানসকল সকলো সুবিধাতে মুছলমানক অগ্ৰাধিকাৰ দিয়া হৈছে মোদীৰ এই আক্ৰমণৰ প্ৰতি কহাৰে জনাইছে স্বল্পভাষী প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙে ইউপিএ চৰকাৰৰ দুবাৰৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে তেওঁ কেতিয়াও কোনো সাম্প্ৰদায়ক বিভাজনৰ দৃষ্টিৰে চোৱা নাই কোনো ধৰ্মকে আন ধৰ্মতকৈ পৃথক দৃষ্টিৰে চোৱা নাই অন্তিম পৰ্যায়ৰ ভোটদানৰ পূৰ্বে বৃহস্পতিবাৰে দেশবাসীলৈ লিখা এখন পত্ৰত মনমোহন সিঙে লিখিছে যে তেওঁ এইবাৰ নিৰ্বাচনী প্ৰচাৰত ভালকৈ চাই আছিল মোদীজীয়ে কোনো সময়তে সকলো সময়তে নিকৃষ্ট ঘৃণামূলক আৰু বাখণ্ডী আহিছে যিটো অতি বিভাজনকাৰী ৰাজনীতি সেই পদৰ মৰ্যাদা হ্ৰাস কৰা দেশৰ প্ৰথমজন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁ প্ৰধানমন্ত্ৰীৰ পদৰ মৰ্যাদাৰ যি গুৰুত্ব তাক ম্লান কৰিছে দেশৰ আন কোনো প্ৰধানমন্ত্ৰী ইমান নিকৃষ্ট নাছিল এই দাবী কৰি মনমোহন সিঙে লিখিছে তেওঁ যিদৰে অসংসদীয় আৰু নিম্নমানৰ কথা ক'লে সেয়া ক'ব নোৱাৰি তেওঁৰ ভাষণৰ ভাষা এটা নিৰ্দিষ্ট গোট বা বিৰোধীক লক্ষ্য কৰি লোৱা হৈছিল মোৰ বিষয়েও ভুল কথা কৈছিল মনমোহন সিঙে লিখিছে মই জীৱনৰ কেতিয়াও এটা সম্প্ৰদায়ক আনৰ সৈতে পৃথকে দেখা নাই এয়া বিজেপিৰ বিশেষাধিকাৰ আৰু তেওঁলোক তাতেই অভ্যস্ত মনমোহন সিঙে দেশবাসীক শান্তি সম্প্ৰীতি বজাই ৰাখিবলৈ আহ্বান জনাই তেওঁৰ আবেদন জনাই কয় যে কেৱল কংগ্ৰেছেহে দেশৰ উন্নতি আৰু প্ৰগতিশীল ভৱিষ্যতৰ নিশ্চয়তা দিব পাৰে